নমস্কার বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ লাই শাকেৰে লোকেল মুৰ্গীৰ মাংসৰ ৰেচিপি এটা। এই ৰেচিপিটো বনাবলৈ খুব সহজ আৰু খাবলৈ সুস্বাদু। আহকচোন ৰেচিপিটো বনাবলৈ কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব আৰু কেনেকৈ ৰেচিপিটো বনাইছোঁ তাকে চাই লওঁ। প্ৰথমতে কেৰাহী এটা গৰম কৰি তাত এক গিলাচ পানী দি দিব। পানীখিনি যেতিয়া গৰম হ'ব তেতিয়া এমুঠি লাই শাক দি দিব, ধনিয়া দিব এমুঠি, নহৰু দিব এটা, পিঁয়াজ তিনিটা দি দিব আৰু জলকীয়া দিব তিনিটা, কেঁচা জলকীয়া আৰু এটা বিলাহী টুকুৰা টুকুৰকৈ কাটি দি দিব, আদা দিব এটুকুৰা দি ভালকৈ সকলোখিনি সিজিবলৈ দিব। তিনি মিনিটমান সিজাৰ পিছত লাই শাকখিনি ইলুটি সিলুটি কৰি দিব। এতিয়া এটা মিক্সিং জাৰত লাই শাকখিনি পেষ্ট বনাই ল'ব, বেছি পেষ্ট বনাব নালাগে, অলপ আধা পিচা কৰি ল'ব। এতিয়া কেৰাহীত খুব কম পৰিমাণৰ তেল দি দিব। তেলখিনি দি ইলাচি দুটা, লং চাৰি পাঁচটা, পাঁচফোৰণ দি দিব। দি মুৰ্গীৰ মাংস 700 গ্ৰাম লোৱা হৈছে, নিমখ হালধি সানি দি দিব আৰু যিখিনি শাক বিলাহী আৰু পিঁয়াজৰ পেষ্ট সেইখিনি দি দিব। লগতে আৰু দুটা কেঁচা জলকীয়া দি দিব। জ্বলাটো আপোনালোকে নিজৰ পচন্দমতে দিব। দি ভালকৈ লৰাই লৰাই ভাজি থাকিব। তিনি চাৰি মিনিটমান এনেকৈ লৰাই লৰাই ভাজি থাকিব। তাৰপিছত জিৰা গুড়ি সৰু চামুচেৰে এচামুচ দিব, ধনিয়া গুড়ি এচামুচ আৰু জলকীয়া গুড়িখিনি দি দিব। দি পুনৰ 3-4 মিনিটমান লৰাই লৰাই ভাজি থাকিব। তেল কমকৈ দিয়াৰ বাবে কেৰাহীটোৰ ছাইডত লাগি ধৰা যেন হ'লে অলপ অলপ পানী ছটিয়াই দি ভাজি থাকিব। খুব সুস্বাদু হয় খাবৰ কাৰণে। এতিয়া জোখমতে পানী দি দিব। পানী দি ভালকৈ মিহলি কৰি ল'ব। ঢাকনিখন লগাই দি ভালকৈ উতল আহিবলৈ দিব। তিনি মিনিটমান পিছত ঢাকনিখন গুচাই ল'ব আৰু তাৰপিছত পুনৰ লৰাই দিব মাংসখিনি। এতিয়া ঘৰতে গুড়ি কৰি লোৱা গৰম মছলা এচামুচ আৰু আধা চামুচ দি দিব। ইয়াত ইলাচি, লং, দালচেনি আৰু জালুক আছে, সকলোখিনি দি ভালকৈ মিহলি কৰি ল'ব। পুনৰ অলপ সময় ঢাকি থ'ব। লাই শাকেৰে ৰন্ধা মুৰ্গীৰ মাংস ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে গৰমে গৰমে ভাতৰ লগত, নতুবা ৰুটিৰ লগত, নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। মোৰ এই ৰেচিপিটো চাই যদি ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি দিব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিছোঁ, ধন্যবাদ।